তুমি তো খুব ভাল গান গোৱা। এওঁৰ কণ্ঠত সাক্ষাৎ সৰস্বতী বহি আছে। মা আহি আছো। সঁচাকে ভাল গাইছেনে ছাৰ? সঁচাকে মানে খুব সুন্দৰ গাইছে। ইমান মিঠা সুৰীয়া কণ্ঠ মই বহুত বছৰ শুনা নাই। আপুনি যদি ভাল বুলি কৈছে তাক ভালকৈ গোৱাব লাগিব। পিছে এইটো ভুল নকৰাই ভাল হ'ব নেকি? কিয়? কিয়নো নবোৱাৰীৰ কণ্ঠত ইয়াতকৈ বহু বেছি আবেদন আছে। কম্পেৰেটিভলি যথেষ্ট হাই কোৱালিটি ছিংগিং। সেই বাদ দিয়ক ছাৰ সেইবোৰ। এতিয়া বিয়া হ'ল যেতিয়া, ল'ৰা ছোৱালী ডাঙৰ কৰোঁতে আৰু ৰান্ধনীৰ লগত কাম কৰোঁতে সকলো গীত সংগীত নলাৰে বৈ যাব নহয় নে কি কয়? সেইটো হ'লেহে বৰ বেয়া কথা হ'ব। কংগ্ৰেচুলেশ্যনছ, উইছ ইউ এ ভেৰি হেপি মেৰিড লাইফ। ৱাইফ ক'ত তোমাৰ ৱাইফ? মোক ইণ্ট্ৰডিউচ নকৰোৱা? হেয়া মধু। নমস্কাৰ। শ্বি ইজ ভেৰি চুইট, মোতকৈও বহুত বেছি। ৰাগিনী সম্ভালা নিজক। आपको मेरी बहन को जितना संभालना था आपने संभाल लिया। अभी इसे संभालने के लिए मैं जिंदा हूं। दादा दादा शैंपेन। Thank you. Bye-bye. Thank you. Bye-bye. Hare! Aapni kud jai. Aap, hug karo. Kiss karo. Aako, aako karo. Halke karo. Halke karo. Thank you. আপোনালোকৰ এইখন সমাজত কৃষ্ণ কৰিলে হাই আৰু বাই সম্পূৰ্ণ নহয় নহয় জানো? ক'ৰবাত জ্বলা পোৰা গোন্ধ পাইছো নেকি? মই আকৌ কেলৈ জ্বলিম? নাই, মই তোমাৰ কথা কোৱা নাই। কিন্তু আজিৰ পৰা তুমি আৰু মোৰ মুখত কোনো লিপষ্টিকৰ দাগ দেখিবলৈ নাপাবা। বেনাৰ্জী ছাৰ কালি মধুৰ গান শুনি বৰ প্ৰশংসা কৰিলে। তেওঁ ইমান সহজতে প্ৰশংসা নকৰে। কথাটো ময়ো শুনিছোঁ, বহুত ভাল ভাল গায়কৰ গানো বুলি তেওঁৰ কাণত নাবাজে। এটা কাম কৰিলে কেনে হয়? কি কাম? নতুন চিনেমাখনৰ ফিমেল ছংটো মধুক গোৱাই দিওঁ। কিন্তু নবৈ গান গাব জানো? গাব, অলপ জোৰ কৰিব লাগিব, মনাব লাগিব। আৰু মোৰ মতে এটা আইডিয়াও আহিছে। হে? অঁ নব, চাহ আনিলে। কিন্তু দুকাপ যে। একাপ আপোনাৰ কাৰণে আৰু সেইকাপ এওঁৰ কাৰণে। চাহ চাহ আৰু তই তই আৰু চাহ। হৈ, তই আজিকালি ৰাতিপুৱা চাহ খাওঁ নেকি? মই দিনৰ মদ খোৱা বন্ধ কৰিছোঁ। হে? অঁ নহ'ব, মোৰ বিশ্বাস হোৱা নাই। অ বিজয়, অ বিজয়, পানী আন, বৰফ আন, মোৰ মূৰত খালী পানী আন, পানী আন চিঞৰি থাকে। মই দিনত মদ নাখাওঁ আজিকালি। চাহ মধুক মই মোৰ জীৱনৰ গোটেই কথাখিনি কোৱাৰ পিছত তাই বিয়াত বহিছে। এতিয়া মই সলনি হৈছোঁ আৰু অতি সোনকালে ৰাতিৰ অভ্যাসখিনিও আঁতৰি যাব। বাহ বাহ, হুম।
আজি আমার রেকর্ডিং কেটা বজাত আছে ও গধুলি ছটা বজাত রেকর্ডিং সব রেডি ও মাই গড পাহরিছিল কথা এটা কবলে পাহরিছিল হে নহয় লেন্স ইট ইজ কার টুর ফ্যাক্টরি মূল নহয় গায়িকার আজিকালি তো বাদে দে দশ পনেরো দিন লোক গান গাব নিব ইফালে গান কালি দিব লাগে নহলে শুটিং বন্ধ হয়ে যাব মাথা কাপ নকরবি দেই এটা আমি কত নতুন চালি বিচার পাম মোর ফালে এনেকে কি চাইছে চাইছো ফিমেল সিঙ্গার এখন আমার ঘরতে আছে আমিহে কথাটো মন করা নাছিল নাই মই গান নাগাও দেই মই কিন্তু গান চান গাব নোৱাৰো একেবাৰে নো বুলি কৈছো নো নাই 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 মই ৰুখো আপোনাৰ কথা এবাৰটো গাইছোঁ নবৌ তুমি এবাৰ গাই দিয়াহে নহ'লে ৰেকৰ্ডিং কেনচেল কৰিব লাগিব মই গাব নোৱাৰো স্কুলত গোৱাটো আৰু পাৰ্টিত গোৱাটো বেলেগ কথা কিন্তু ৰেকৰ্ডিঙত তাকো আপোনাৰ লগত মোৰ ভয় লাগে দেই মই নোৱাৰো হেৰু ৰেকৰ্ডিং কেনচেল কৰি দে থাৰ্ড তাৰিখ কেনেকৈ কেনচেল কৰিম লোকচান হৈ যাব নহয় মই কৈছোঁ নহয় কেনচেল কৰ ঠিক আছে তই কৈছ যেতিয়া কেনচেল কৰিয়ে দিওঁ আৰু হেল্ল' অঁ মই এইচ ডিয়ে ক'লোঁ হেৰি নহয় আমাৰ যে আজি গধূলি ৰেকৰ্ডিংটো আছিলে সেইটো কেনচেল কৰি দিব দেই হেল্ল' কোনে কৈছে শুনা নাই ভালকৈ হেল্ল' কি ক'লে লোকচান হ'ব আমি কি কৰিম অঁ শুনি আছো কওকচোন হেল্ল' ৰীতা সঁচাকৈ বহুত লোকচান হ'ব নেকি অঁতো বহুত লোকচান হ'ব অঁ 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 ঠিক আছে বাৰু মই গাই দিম কিন্তু এআই ফাৰ্ষ্ট আৰু এআই লাষ্ট